নমস্কাৰ বন্ধুসকল, বিন্দাস নিউজত আপোনাক পুনৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে। আৰু ভিডিঅ'টি চোৱাৰ আগত আপুনি যদি মোৰ চেনেলত প্ৰথমবাৰৰ লগে আহিছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰ্তমান মই আছোঁ SLPRB অফিচিয়েল ৱেবছাইটত আৰু এইখন নটিচ আহি গৈছে আজি। আৰু ৰিক্ৰুইটমেণ্ট ফৰ 320 আহিছে, পোষ্ট SR কাৰণে আহিছে, কামাণ্ডো SR কাৰণে আহিছে। আপোনালোকে নিউ পোষ্ট ক্ৰিয়েট কৰি দিছে, আপোনালোকে অনলাইন কৰিব পাৰিব। আৰু মেলৰ কাৰণে আছে 314 আৰু ফিমেলৰ কাৰণে আছে 6, টোটেল হৈছে 320। আৰু ইয়াৰে এপ্লাই কোন তাৰিখৰ পৰা হ'ব আপোনালোকক জনাবলৈ চেষ্টা কৰিম। 22 তাৰিখৰ পৰা হ'ব, 22 ডিচেম্বৰৰ পৰা আৰু 21 জানুৱাৰীলৈকে আপোনালোকৰ লাষ্ট ডেট 21 তাৰিখলৈকে আপোনালোকে কৰিব পাৰিব। আৰু ইয়াৰে ভেকেঞ্চি আপোনালোকে চাই লওক, মেলৰ কাৰণে 314 আৰু ফিমেলৰ কাৰণে 6। আৰু ইয়াতে কি কি আপোনালোকক কোৱালিফিকেশ্যন লাগিব আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আৰু ইয়াতে কোৱালিফিকেশ্যন লাগিব, আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব, ইয়াতে গ্ৰেজুৱেট হ'ব লাগিব আপুনি, আৰ্টছ ছায়েঞ্চ যিকোনো হ'লে, কমাৰ্চ যিকোনো হ'লে আপোনাৰ গ্ৰেজুৱেশ্যন হ'ব লাগিব। আৰু ইয়াৰে মেক্সিমাম হাইট জেনেৰেলৰ কাৰণে 167 আৰু ফিমেলৰ কাৰণে 162 আৰু OBC কাৰণে NOBC কাৰণে SC কাৰণে 162 cm, 157 cm ফিমেলৰ কাৰণে, ST HST P গোৰ্খাৰ কাৰণে 60। মানে বস্তুটো ঠিকেই আছে গোটেইখিনি, কিন্তু মানে ইয়াতে গ্ৰেজুৱেশ্যন লাগিব যিহেতু SI পদৰ কাৰণে ইয়াতে গ্ৰেজুৱেশ্যন লাগিব আপোনালোকৰ। আৰু ইয়াতে 24 বছৰলৈকে দিছে আৰু আপোনালোকে ধুনীয়াকৈ এপ্লাই কৰিব পাৰিব। আৰু 5 বছৰ ST PHৰ কাৰণে আৰু 3 বছৰ OBC আৰু MOBCৰ কাৰণে। আৰু আপোনালোকে ধুনীয়াকৈ আপোনালোকে প্ৰেক্টিচ কৰক। আৰু যিহেতু SI কামাণ্ডো যিকোনো আপোনালোকে, যিহেতু এতিয়া বৰ্তমান গোটেই কামাণ্ডো বাহিনী আৰু SI পদ ওলালে, আৰু আপোনালোকে ধুনীয়াকৈ এপ্লিকেশ্যন কৰি লওক। আৰু এপ্লিকেশ্যন ফিজ আপোনালোকৰ কাটিব নালাগে কোনো ধৰণৰ। দিয়াৰ উইল বি ন' এপ্লিকেশ্যন ফিজ নাই আপোনালোকৰ কোনো ধৰণৰ। আপোনালোকে কেৱল এপ্লাইটো কৰি থৈ দিয়ক, অতি সোনকালে কৰক আৰু আপোনালোকে ভালদৰে পঢ়ি থাকক। আৰু ভিডিঅ'টো মই বেছি দীঘলীয়া নকৰোঁ, ইমানতে সমাপ্ত কৰিছোঁ। জয় অসম।